เอ้ยบอดี้ปีศาจคาเลคามูสิบาปีศาลามอนิกาเนกอยดอริบาดาปุนบางีกอลเปลายดีบาปีเซมอนิบางีเลบุลีโอมูเดโมโรมีเปลายดีบาจานุปาริบามอนิบานานวารีนวารีเด้ดับปุ่นพังยิ่งเลยเปล่าไอ้ดีบัวปารีซิซาร์คินีกินูมอนพังยิ่งเลยเปล่าไอ้ดีบัวนวารีนวารีนวารีนวารีซาบุรีกินูเจ๊กันดิเซเด้ฮบ้มัวหัวสากุทัดเวกไว้ซุ่มพี่แก่ซ่าบารูบารูเด้อาซีดิสเคลมาร์ทูคุยเด้ตาร์พัสดคลาสตูอารมณ์บกริมฮบ้ซ่าบารูไกส์บอนดูอคอลอาซีอาปุ่นอลูกแก่ซีตูคาฮินีฮุนีบุลเลกไว้อาเซ่เฮตูคาฮินีฮุยตูบัวหุ่นเต้ฮุนีเซ่อามาร์นิจอร์মানে নিজা নহয় আমি বেলেগৰ পৰা লৈছো জাস্ট অকণমান এন্টাৰটেইনমেণ্ট দিবলে চেষ্টা কৰিম চাও কিমান দূৰ সফল হবলৈ পাৰিম ওকে লেটছ ষ্টাৰ্ট নাও হে বাবে আগতীয়াকৈ আমি কথাটো কৈ লৈছো আমাৰ নিজা নহয় বুলি যাতে কোনেও ভুল বুজিব নালাগে উৰে কান্ত কাম হিয়াৰ ওকে ছাৰ আহিলং ছাৰ মোৰ ফালে নহয় আগৰ ফালে চা ওকে ছাৰ চালং ছাৰ এতিয়া তই ছাগলীৰ ওপৰত এখন ধুনীয়া ৰচনা মাতি দে ছাগলী ছাগলী হৈছে এবিধ পোহনীয়া জন্তু ছাগলী সাধাৰণতে দুই ধৰণৰ থাকে এবিধ মতা এবিধ মাইকী ছাগলী ছাগলীৰ মুখ এখন জিভা এখন চকু দুটা নাক এটা কাণ দুখন আৰু ঠেং চাৰিটা থাকে লগতে এডাল নেজ থাকে বৰ্তমান সময়ত ছাগলী মাংসৰ কেজি দাম 600 টকা হৈ আছে কিন্তু ঠাই ভেদে সেই দামো বেলেগ বেলেগ হয় বুপাই ও বুপাই ছাৰ কওক আপোনাৰ ফালে মই ঘূৰিলাম নেকি না না তই সেইফালে চাই থাক বৰ ধুনীয়া ছাগলীৰ ওপৰত ৰচনা মাতিছ ন হ'ব হ'ব দে ছাগলীৰ ওপৰত লিখা ৰচনাখন শুনিলো এতিয়া তই মাতচোন ঘাঁহ বন যে থাকে ঘাঁহ চিনি পাওঁ নাই এইটো সবে চিনি পায় ছাৰ ঘাঁহ ঘাঁহ পাওঁ এতিয়া তই ঘাঁহৰ ওপৰত ৰচনা মাতচোন হ'ব ছাৰ ঘাঁহ বিলাক সাধাৰণতে সেউজীয়া হয় ই অৰণ্য থাকে ফিল্ডত থাকে ৰাস্তা পদূলিয়ে সেইবিলাকতো দেখিব পোৱা যায় ঘাঁহ সাধাৰণতে গৰু ছাগলীৰ খাদ্য ছাগলীয়ে ঘাঁহ খাই জীয়াই থাকে কিন্তু ছাৰ আমি ক'ব লাগিব যে ঘাঁহ খাই জীয়াই থকা ছাগলীবিলাক হৈছে পোহনীয়া জন্তু সাধাৰণতে সেই ছাগলীবিলাক দুই ধৰণৰ হয় যেনে মতা ছাগলী আৰু মাইকী ছাগলী আৰু সেই ছাগলীবিলাকৰ মুখ এখন জিভা এখন চকু দুটা নাক এটা কাণ এখন আৰু ঠেং চাৰিটা থাকে লগতে এডাল নেজো থাকে বৰ্তমান সময়ত ছাগলী মাংসৰ কেজি 600 টকা হৈ আছে কিন্তু ঠাই ভেদে সেই ছাগলী মাংসৰ দামবিলাক বেলেগ বেলেগ হয় অ' বুপাই ঘাঁহ কৰতে তো একেবাৰে আকৌ ছাগলীতে পালি গেছোন মই তো মেন মেন কথাকিটা কৈছোঁ না মাকচকলাই ৰচনা মাতিছে কি আচৰিত দিমাগ মাৰিছে অহি ৰহ তোক ফাটাই দিম মই এতিয়া ঐ পিতাই তই চোন একেবাৰে হাই লেভেলৰ চিন্তা কৰিছ হে হাই লেভেলৰ চিন্তা কৰিছ ঐ ছাৰ মই এনেকুৱা বেয়াকে চিন্তা কৰিছো আপুনি যেনেকুৱা বিষয়ে নিদিয়ক কিয় ছাগলীৰ বিষয়ে ওলাব চাই থাকক তই সঁচাকে কৈছ নেকি মই এনেকুৱা বিষয় দিম য'ত ছাগলী সোমাই নাথাকিব ছাৰ প্ৰথমে বিষয়টো তো ক তই চেলেঞ্জ কৰিছ নেকি মোক যি ভাবে দে প্ৰথমতে তই আগলৈ চাই ল মই পুটুককে এটা বিষয়ে ভাবিম আৰু কম চাং চোন চাং তাত ছাগলীৰ বিষয়েটো সুমিয়াবলৈ পাৰনে নোৱাৰ ঘূৰি লওঁ ছাৰ সোধক দৰখাস্তৰ বিষয়ে ক দৰখাস্ত দৰখাস্ত হ'ব ছাৰ দৰখাস্ত সাধাৰণতে আমি বিভিন্ন সময়ত লিখো যিহেতু আমি ষ্টুডেণ্ট গতিকে বিদ্যালয়ত লিখা দৰখাস্তৰ বিষয়ে কম বুলি মই ভাবিছো কেতিয়াবা আমি ছুটি বিচাৰি দৰখাস্ত লিখো কেতিয়াবা আমি স্কুল আহিবলৈ নাপালে সেই ছুটি মঞ্জুৰ কৰি দিবৰ কাৰণে দৰখাস্ত নাইবা আবেদন লিখো এদিনাখনৰ কথা ছাৰ মই এটা বিশেষ কামৰ বাবে স্কুল আহিব নাপালো যাৰ বাবে ছাৰে দৰখাস্ত লিখিবলৈ কোৱাৰ বাবে মই এখন
এখন দৰখাস্ত লিখিলো আৰু হে দৰখাস্তখন লিখাৰ মেইন কাৰণটো আছিল তাৰ মানে হে দিনাখন স্কুল আহিবলে নুপুৱাৰ মেইন কাৰণটো আছিল আমাৰ ঘৰত ছাগলী এজনী বেমাৰ হৈছিল মই মেডিকেল লৈ গৈছিলো আৰু মেডিকেলত চোৱা চিতা কৰোতে আহিবলে দেৰি হৈ গল সাধাৰণতে হে ছাগলী আছিল আমাৰ ঘৰচীয়া জন্তু ছাগলী সাধাৰণতে দুই ধৰণৰ থাকে এবিধ মতা এবিধ মাইকী কিন্তু হে দিনাখন মই লৈ যোৱা ছাগলীজনী আছিল মাইকী কবলৈ গলে ছাগলীৰ মুখ এখন জিভা এখন চকু দুটা নাক এটা কাণ দুখন আৰু ঠেং চাৰিটা থাকে লগতে এডাল নেজো থাকে বৰ্তমান ছাগলী মাংসৰ দাম হৈছে 600 টকা কেজি কিন্তু ঠাই ভেদে ইয়াৰ দামো বেলেগ বেলেগ হয় হে প্ৰভু হে প্ৰভু মই খতম দৰখাস্তৰ বিষয়ে লিখিব দিলোঁ সি পালেগে ছাগলীতে আচৰিত দেখিছে ছাৰ মই ইমান খাতৰা তথাপি মোৰ অহংকাৰ নাই তথাপি মোৰ মুখত দাঁতকেইটা ওলোৱা নাই দাঁত নিকটাকে নোহোৱাকে আছো হয় ছাৰ ই দেখোন কামাল কৰি দিছে ৰহ ফেন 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 ফেনখনত ই ক'ৰ পৰা ছাগলী আনিব ছাগলী আনিবলৈ পাৰ নে নোৱাৰ তালে এবিধ ইলেক্ট্ৰনিক বস্তু আমি গৰম দিনত ফেনক ব্যৱহাৰ কৰো ফেনে বতাহ দিয়ে যাৰ ফলস্বৰূপে আমি গৰমৰ পৰা হাত সাৰিব পাৰো বেলেগৰ দৰে চাই যোৱা বছৰ আমাৰ ঘৰলৈও দেউতাই এখন টেবুল ফেন কিনি আনিছিল কিন্তু সেই ফেনখন কিনি আনিছিল ছাগলী বেচা পইচাৰে ছাগলী দুটা বেচিছিল আৰু সেই ছাগলী আছিল আমাৰ ঘৰচীয়া জন্তু সাধাৰণতে দেউতাই বেচা ছাগলীকেইটা আছিল এটা মাইকী এটা মতা ঐ গোপাই যি ছাগলী বেচিছিলি সেই ছাগলীৰ মুখ এখন জিভা এখন চকু দুটা নাক এটা কাণ দুখন আৰু ঠেং চাৰিটা আছে লগতে নেজো এডাল আছে আৰু বৰ্তমান ছাগলী মাংসৰ কেজি হৈছে 600 টকা কিন্তু ঠাই ভেদে ইয়াৰ দাম বেলেগ বেলেগ হয় মোৰ আৰু জানিবলৈ বাকী নাই ঐ লাজ এটা সুধিছোঁ মোবাইলৰ বিষয়ে কওঁ কিন্তু মোবাইল কওঁতে এই ছাগলী বেচি মোবাইল কিনিছোঁ ক'লে নহ'ব আমাৰ অতিকৈ প্ৰয়োজনীয় বস্তু প্ৰত্যেক সময়তে প্ৰয়োজন হয় মোবাইল ফোন মোবাইল ফোনত আমি ইউটিউব ফেচবুকত ভিডিঅ' চাওঁ সেইদিনাখন ইউটিউবত ভিডিঅ' চাই থাকোঁতে এজাক ছাগলী দেখিলোঁ আৰু সেই ছাগলী আছিল ঘৰচীয়া জন্তু ছাগলী সাধাৰণতে দুই ধৰণৰ থাকে এবিধ মতা আৰু আনবিধ মাইকী ছাগলী ছাগলীৰ মুখ এখন জিভা এখন চকু দুটা নাক এটা কাণ এখন আৰু ঠেং চাৰিটা থাকে লগতে এডাল নেজো থাকে বৰ্তমান ছাগলী মাংসৰ দাম হৈছে 600 টকা কেজি কিন্তু ঠাই ভেদে ইয়াৰ দাম বেলেগ বেলেগ হয় কি হল মাক চকলাই তোর রসনা মাতিছ।